কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 50 বছৰ অৰ্ধ শতিকাত বিশ্বজুৰি সমাদৃত কাজিৰঙা বন্যপ্ৰাণী সংৰক্ষণৰ ইতিহাসত শতবৰ্ষ অতিক্ৰম কৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে আজি ভৰি দিলে 50 বছৰত 1974 চনৰ 11 ফেব্ৰুৱাৰী ৰাষ্ট্ৰীয় উদ্যানৰূপে স্বীকৃতি লাভ পোৱা নোপোৱা বিভিন্ন উত্থান পতনৰ মাজেৰে আজিৰ এই ৰূপ পাইছে কাজিৰঙাই 1905ত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা স্বাধীনতাৰ পাছতে আন এক স্বীকৃতি কাজিৰঙালৈ 1950ত অভয়াৰণ্যৰ মৰ্যাদা লাভ উল্লেখ্য যে সেই সময়ত কোনো বন আইন নাছিল বাবে বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত দেখা দিছিল জটিলতাই যাৰ বাবে অসম চৰকাৰে নিজাববীয়াকৈ 1968 চনত অসম বন্যপ্ৰাণী সুৰক্ষা আইন বলবৎ কৰে পৰৱৰ্তী সময়ত 1992 চনত বন্যপ্ৰাণী সুৰক্ষা আইন ৰাষ্ট্ৰীয়ভাৱে বলবৎ কৰা হয় ইয়াৰ পাছতে 1974ৰ 11 ফেব্ৰুৱাৰীত আহিল ভাল খবৰটো কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যানৰূপে ঘোষণা কেন্দ্ৰৰ সেই বিশেষ দিনটোৰ পৰা বহু ঘাত প্ৰতিঘাতৰ মাজেৰে এক বৰ্ণিল অধ্যায় অতিক্ৰম কৰি 50 বছৰীয়া হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান 50 বছৰৰ ভিতৰত 10টা সংযোজন বৃদ্ধি পালে কাজিৰঙাৰ পৰিসৰ 425ৰ পৰা 1300 বৰ্গ কিলোমিটাৰলৈ বৃদ্ধি পৰিসৰ ইয়াৰ মাজতে আহিছে বহু সুখবৰ জৈৱ বৈচিত্ৰ্যৰ পয়োভৰ আৰু গড়ৰ আৱাসভূমি হিচাপে 1985 চনত ইউনেস্কোই বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মৰ্যাদা প্ৰদান কৰে কাজিৰঙাক আনহাতে গড় সংৰক্ষণৰ ইতিহাসত 1905 চনত 20টাৰো কম সংখ্যক গড় থকা কাজিৰঙাত 1966 চনৰ গণনা মতে গড়ৰ সংখ্যা বৃদ্ধি হয় 400টালৈ গড় সংৰক্ষণৰ ক্ষেত্ৰত সফলতা লাভ কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান গড়ৰ সংখ্যা 300ৰো অধিক অৱশ্যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই বন্যপ্ৰাণী সংৰক্ষণৰ সফলতাৰ সম্পূৰ্ণ কৃতিত্ব প্ৰদান কৰিছে বন কৰ্মীসকলক কাজিৰঙাৰ 50 ইয়াৰ্ছৰ কাৰণে আমি সকলোক আমি মানে কংগ্ৰেচুলেশ্যনছ জনাইছোঁ স্পেচিয়েলি আমাৰ যিটো ফৰেষ্ট ফ্ৰণ্টলাইন আমাৰ যিটো কাজিৰঙা মডেল অফ কনজাৰ্ভেশ্যনত আমি কওঁ কি আমাৰ যিটো গেম ৱাচাৰ্ছ ফৰেষ্ট গাৰ্ডছ মাহত সেই যিখিনিয়ে আমাৰ ইয়াতে কাম কৰি আহিছে মাহী মিৰিৰ দিনৰ পৰা আৰু আমাৰ পৰমানন্দন লাহন পৰা বা দেৱ ৰয় ছাৰ বা আমাৰ প্ৰভাকৰ বৰুৱা ছাৰ তেখেতৰ পৰা যিখিনি আমি এটা কাজিৰঙা মডেল কৰিলোঁ এইখিনিত আমাৰ যথেষ্ট মানে এটা আমাৰ কনজাৰ্ভেশ্যন ছাকচেছ যিটো গ্ল'বেলি চবেই জানে 1905ত এইটো ৰিজাৰ্ভ ফৰেষ্ট হৈছিলে তাৰপিছত আমাৰ 1950 আফটাৰ ইণ্ডিপেণ্ডেন্স এইটো মানে আমাৰ বহুত আমাৰ এটা আমি কি কওঁ কি এটা পাইনিয়াৰিং ষ্টেট আছাম আছিলে কি যেতিয়ালৈকে তেতিয়ালৈকে আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টো নাছিলে 1972ত আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট আহিলে বাট তাৰ আগতে আসাম গভৰ্ণমেণ্টে ইয়াতে 1950ত সেইটো ৱাইল্ড লাইফ চেংচুৰী কৰিলে অতন্ত্ৰ প্ৰহৰী বনকৰ্মীসকলৰ ত্যাগ আৰু শ্ৰমৰ বাবে সংৰক্ষণৰ সফলতা লাভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে উল্লেখ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটন আৰম্ভ হৈছিল 1938 চনত কাজিৰঙাৰ পৰা নীলপদ মহৰমাৰ ৰিপৰ্ট DY365